নমস্কাৰ কি খবৰ সকলোৰে সকলো ভালে আছে নিশ্চয় আৰু প্ৰথমতে আপোনালোক সকলোকে মোৰ ফেচবুক পেজ কল্যাণজ্যোতি কোঁৱৰ আৰু মোৰ ইউটিউব চেনেল ব্লগ উইথ কল্যাণলৈ স্বাগতম জনাইছোঁ আজি বতৰটো অকণমান ডাৱৰীয়া আৰু এই ডাৱৰীয়া বতৰটোৰ হ'লে আচলতে মোৰ এনেও ভয় লাগে ওলাই যাবলৈ ঘৰৰ পৰা ওলাই যাবলৈ আজিকালি গাড়ীখন লৈ ওলাই যাবলৈ ভয় লগা হৈছে তাতে আজি শ্বুটিং আছে শ্বুটিঙলৈ যাবলৈ ৰেডি হৈছোঁ মই শ্বুটিঙৰ ইউনিটৰ গাড়ীখন মাতিছোঁ কাৰণ মই মোৰ নিজৰ গাড়ীখন লৈ ওলাই যাবলৈ ভয় কৰিছোঁ আপোনালোকৰো তেনেকুৱা হৈছেনে আৰু কিয় ভয় কৰিছোঁ সেই বস্তুটো মই আপোনালোকক দেখাম আচলতে আজি কেইদিনমানৰ পৰা মই মোৰ বেছি ভয় হৈছে আচলতে ওলাই যাবলৈ বতৰটো ডাৱৰীয়া হৈ গৈছে এতিয়াটো আৰু বেছি ভয় হৈছে গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবচোন কিয় মই ওলাই যাওঁতে গাড়ীখন লৈ যাবলৈ ভয় কৰিছোঁ সেই গোটেই কথাখিনি সবিশেষ আপোনালোকক দেখাম আমাৰ ঘৰৰ পৰা ওলাই এইটো হেমবৰুৱা পথ আৰু হেমবৰুৱা পথটো সেইদিনা আজিৰ পৰা প্ৰায় পাঁচদিন ছদিনমানৰ আগতে ড্ৰেইনৰ বাকচবোৰ উঠাই চাফা কৰি আছে খুবেই বেছি ভাল লাগিছিল দেখি কাৰণ বাৰিষা অহাৰ আগে আগে এনেকুৱা এটা পদক্ষেপ লৈছে খুব ধুনীয়া পদক্ষেপ যাতে বানপানী নহয় কিন্তু ডাঙৰ কথাটো হ'ল যে সেইখিনি উঠালে উঠাই যিমান ডেইনত আছে বোকা জাবৰ জোথৰ যিমান চব উঠালে উঠাই কিন্তু আকৌ ড্ৰেইনটোৰ ওপৰতে এনেকৈ ৰাখি দিয়া হৈছে এতিয়া কথাটো হ'ল কি যদি এতিয়া বাৰিষাৰ বতৰ বৰষুণৰ ছিজন যদি বৰষুণ দিয়ে বৰষুণ দিলে বাৰু কি অৱস্থা হ'ব এইটো আৰু নেক্সট আহি আকৌ এইটো একদম ব্যস্ত সদা ব্যস্ত পথ আপোনাৰ ডাউনটাউনৰ বেক চাইডৰ পৰা এনেকৈ যিটো হেৰিয়ে ওলাব পাৰি ছয় মাইলত ওলাব পাৰি সেইটো ৰাস্তা বহুত গাড়ী যোৱা অহা যোৱা হৈ থাকে একেৰাহে সেইটো ৰাস্তাটো ছেইম এইটো অলমষ্ট এসপ্তাহ হৈ গ'ল এইখিনি ইয়াতে উঠাই থোৱা এসপ্তাহ এসপ্তাহ যদি ইয়াতে এনেকৈ থাকে এতিয়া গাড়ীখন যেতিয়া অভাৰটেক কৰে অভাৰটেক কৰে দেখিছেনে জাবৰখিনিৰ ওপৰতে আকৌ গাড়ীখন চলি যায় আৰু সেইখিনি চলি যোৱাৰ লগে লগে সেইখিনি মানে হেৰি হৈ যায় বেয়া হৈ যায় আৰু ভিতৰত বৰষুণ দিব এতিয়া ভিতৰলৈ সোমাই যাব ডেইনটোলৈ আকৌ ডেইনটোৰ ভিতৰতে সোমাই গৈছে গতিকে চাফা কৰাটো একো বিশেষ মানে প্ৰফিট নহ'ল আৰু আপুনি গাড়ীখন লৈ আহিব নোৱাৰে নহয় কেনেকৈ আহিব প্ৰভাৰ্টেক কৰিব নোৱাৰে গাড়ী এতিয়া মই আপোনাক কৈছিলোঁ যে ভয় লাগে গাড়ী আনিবলৈ কিয় ভয় লগা হৈছে এইটোৱেই কাৰণ এতিয়া যদি মই এইফালে গাড়ীখন লৈ আহোঁ ইফালপৰা এইখন গাড়ী এখন আহিছে আপুনি চাব দেই এইখন গাড়ী এতিয়া ক্ৰছ কৰিবৰ কাৰণে হয় জাবৰখিনিৰ ওপৰত উঠিব লাগিব নহয় তেওঁ ক'ৰবাত খালী জেগা চাই ৰখি দিবলৈ যদি তেওঁ ৰখি দিব নোৱাৰে পাছত যদি গাড়ীখন আহে তেতিয়াহ'লে আকৌ লাগি গ'ল জাম গতিকে এনেকুৱা ধৰণৰ পৰিস্থিতিবোৰ সন্মুখীন হ'বলৈ হ'ব হ'লে আচলতে মানে বেয়া লাগে যে জাবৰখিনি ড্ৰেনটো মই আকৌ আকৌ এবাৰ কৰিছোঁ যে ড্ৰেইনটো চাফা যিদিনা কৰিছে এতিয়া মোৰ খুবেই বেছি ভাল লাগিছে কাৰণ বানপানী বাৰিষা অহাৰ আগতে আমাৰ চৰকাৰ বা গভৰ্ণমেণ্টৰ এই পদক্ষেপবোৰ খুব ভাল লাগিছে কিন্তু চাফা কৰি যদি জাবৰ জাবৰখিনি ড্ৰেনটোৰ ওপৰতে থৈ দিয়ে তেতিয়া চাফা নকৰাই ভাল আছিল এই সম্পৰ্কতো ৰাস্তাটো তুমিতো সদায় অহা যোৱা তোমাৰ কেনেকুৱা লাগে মানে গতিকে মই এটাই অনুৰোধ জনাইছোঁ সকলোলৈকে যদি পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক শ্বেয়াৰ কৰক আৰু আমাৰ যিসকলে এইটো নিশ্চয় কণ্ট্ৰেকেই হৈছে যিসকল কণ্ট্ৰেক্টৰে কামটো কৰিছে মানে চৰকাৰে যদি এই পদক্ষেপটো লৈছে চাফা কৰা সুন্দৰ হৈছে খুব ভাল হৈছে খালী সেইটো এনেকুৱা হৈছে আপুনি গা ধুইছে বাল্টিটোৰ তলত বালি থকা পানীয়ে গা ধোৱাৰ নিচিনা হৈছে মানে চাফা হোৱা নাই এতিয়া বৰ্তমান হয়নে বাল্টিটো লেতেৰা পানীয়ে গা ধোৱাৰ নিচিনা হৈ আছে মানে ড্ৰেইনটো চাফা কৰি যদি তাৰ লেতেৰাখিনি তাৰ ওপৰতে ৰাখি দিছে তেতিয়াহ'লে আৰু সেইটো চাফা ভৰাতকৈ নকৰাই ভাল হৈছে বৰষুণ দিয়াৰ লগে লগে সেইটো আকৌ তললৈ খহি যাব গতিকে খুব সোনকালে যদি তেওঁলোকে যেনেকৈ খুব সোনকালে চাফা কৰিলে খুব সোনকালে তেওঁলোকে যদি সেইখিনি লৈ উঠাই লৈ যোৱাৰ ব্যৱস্থা কৰে তেতিয়াহ'লে ৰাইজ উপকৃত হ'ব বুলি মই ভাবোঁ আৰু মোৰ আশা কৰোঁ সেইটোৱে আপোনালোকৰ ওচৰত অনুৰোধ ধন্যবাদ